অসমৰ ৰাজ সাহায্য আত্মসাত কৰা হৈছে উত্তৰ প্ৰদেশত ৰন্ধন গেছৰ সিলিণ্ডাৰৰ নামত অসমৰ উপভোক্তাই পাবলগীয়া ৰাজ সাহায্য উত্তৰ প্ৰদেশৰ গাজিয়াবাদত আত্মসাত কৰা হৈছে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ চেষ্টা কৰিছো দৰং জিলাৰ খাৰুপেটিয়াৰ হিৰিম্বা গেছ এজেন্সিৰ উপভোক্তাৰ ৰাজ সাহায্য গাজিয়াবাদৰ সাতজনীয়া প্ৰবঞ্চকৰ দলে আত্মসাত কৰিছে 2018 চনৰ পৰা 15 অক্টোবৰৰ পৰা 11 নৱেম্বৰৰ ভিতৰত দৰং জিলাৰ 3024 গৰাকী ৰন্ধন গেছৰ উপভোক্তাৰ ৰাজ সাহায্য দলটোৱে আত্মসাত কৰিছে ইণ্ডিয়ান অইল কৰ্পৰেচনৰ এটা দলে গাজিয়াবাদত ৰুজু কৰা এটা গোচৰৰ পাছত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য ইতিমধ্যে অইলৰ গোচৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সাতজনীয়া প্ৰবঞ্চকৰ দলটোক প্ৰতিগৰাকী গ্ৰাহকৰ পৰা 180 টকাকৈ অধিক ৰাজ সাহায্য আত্মসাত কৰা দলটোক অসমৰ কোনো লোকে সহায় কৰিছিল নেকি সেই সন্দৰ্ভতো তদন্ত প্ৰক্ৰিয়া চলিব অসমলৈ আহিব পাৰে গাজিয়াবাদৰ আৰক্ষীৰ দল কাৰণ অসমৰ গেছ এজেন্সিৰ কোনো লোকে গেছ কাৰ্ডৰ তথ্যৰ লগতে বেংকৰ তথ্যও প্ৰবঞ্চকৰ দলটোক যোগান ধৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে গাজিয়াবাদৰ আৰক্ষী যিকোনো মুহূৰ্ততে উপস্থিত হ'ব পাৰে অসমত আৰু তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰে আৰু অসমৰ এই ঘটনাৰ সৈতে জড়িত হৈ থকা অসমৰ কোনো লোকক গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে দৰং জিলাৰ 3200 গৰাকী উপভোক্তাৰ ৰাজ সাহায্য আত্মসাত কৰিছিল দলটোৱে আৰু প্ৰবঞ্চকৰ দলটোৰ 7গৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে যদিও এই দলটোৰ সৈতে যোগসূত্ৰ থাকিব পাৰে অসমৰ কোনো লোকৰ সেয়েহে আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰম্ভ হৈছে অসমলৈ যিকোনো মুহূৰ্ততে গাজিয়াবাদৰ আৰক্ষীৰ দল উপস্থিত হ'বহি পাৰে এই সন্দৰ্ভত সবিশেষ তথ্যৰ বাবে আমি সংযোগ স্থাপন কৰিছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক প্ৰাঞ্জল বৰাৰ সৈতে প্ৰাঞ্জল বৰা আমি এই মুহূৰ্তত আপোনাৰ কাষলৈ আহিছোঁ ইতিমধ্যে আমি এই খবৰ আমাৰ দৰ্শকসকলক জনাইছোঁ আমি আপোনাৰ জৰিয়তে সবিশেষ জানিব বিচাৰিছোঁ যিকোনো মুহূৰ্ততে অসমলৈ গাজিয়াবাদৰ আৰক্ষীৰ দল আহি উপস্থিত হ'ব পাৰে আৰু এয়া প্ৰায় আচলতে এক সন্দেহ কৰা হৈছে যদিও প্ৰায় এক নিশ্চিত বুলিও ক'ব পাৰি কোনোবাখিনিক হয়তো অসমৰ কোনো লোকে সহায় নকৰিলে কেনেধৰণে আচলতে এই দুৰ্নীতিটো অসমত এনেধৰণে শিপাব আমি পুনৰ আপোনাৰ জৰিয়তে সবিশেষ জানিব বিচাৰিছোঁ প্ৰাঞ্জল বৰা আচলতে সেইবাবেই উত্তৰ প্ৰদেশৰ গাজিয়াবাদ আৰক্ষী অসমলৈ অহাৰ সম্ভাৱনা আছে আৰু তেওঁলোক ইতিমধ্যেই প্ৰস্তুতি চলাইছে বুলি আমি জানিব পাৰিছোঁ যে তেওঁলোকে অসমলৈ আহিব পাৰে কাৰণ অসমৰ দৰং জিলাৰ খাৰুপেটীয়া বিশেষকৈ খাৰুপেটীয়া হিৰিম্বা নামৰ যিটো গেছ এজেঞ্চি আছে সেই গেছ এজেঞ্চিটোৰ 2044গৰাকী গ্ৰাহক আছিল আৰু সেই 2044গৰাকী গ্ৰাহকৰ বিপৰীতে তেওঁলোকে সেই গ্ৰাহকসকলে যিসমূহ ৰাজ সাহাৰ্য পায় প্ৰায় 180 মান টকাকৈ তেওঁলোকে ৰাজ সাহাৰ্য লাভ কৰে প্ৰতিগৰাকী গ্ৰাহকে আৰু সেই 180 টকা ৰাজ সাহাৰ্য যি পাইছিলে সেই ৰাজ সাহাৰ্যসমূহ ইতিমধ্যেই উত্তৰ প্ৰদেশৰ গাজিয়াবাদৰ এটা প্ৰবঞ্চকৰ দলে আত্মসাত কৰিছে এই গোটেই বিষয়টো 2018 চনতে পোহৰলৈ আহিছিলে সেই মুহূৰ্তে সেই সময়তেই ইণ্ডিয়ান অইল কৰ্পৰেচন নয়দাৰ যিটো বিক্ৰী বিভাগ আছিলে সেই বিক্ৰী বিভাগে তেওঁলোকৰ যিগৰাকী জোনেল অফিচাৰ আছিল জোনেল অফিচাৰে তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছিল সেই মুহূৰ্ততেই যিহেতু অসমৰ যিসমূহ গ্ৰাহক আছে সেই গ্ৰাহকৰ নামত ৰাজ সাহাৰ্যৰ নামত যিসমূহ ধন মোলে তাত সেই ধনৰ বেংক একাউণ্ট উত্তৰ প্ৰদেশত কেনেদৰে খোল খাইছিল সেই সন্দেহ প্ৰকাশ কৰি তেতিয়াই কিন্তু গোচৰ ৰুজু কৰিছিল উত্তৰ প্ৰদেশৰ গাজিয়াবাদৰ কিন্তু পৰৱৰ্তী সময়ত ইয়াৰ যেতিয়া গোচৰটো ৰুজু কৰিছিল তাৰ পৰৱৰ্তী সময়ত কৰোণাই গোটেই দেশখনক তলুকৰ লগোৱা কৰোণাৰ বাবে গোটেই স্থবিৰ হৈ পৰিছিল গোটেই প্ৰক্ৰিয়াটো আৰু পৰৱৰ্তী সময়ত যিগৰাকী ব্যক্তি গোচৰ ধৰিছিল সেইগৰাকী ব্যক্তিৰ মৃত্যু হৈছিল আৰু মৃত্যু হৈ অহাৰ বাবে গোটেই গোচৰটো সেই মুহূৰ্তত বন্ধ হৈ গৈছিল কিন্তু পৰৱৰ্তী সময়ত দেখা পোৱা গ'ল যে পুনৰ ইণ্ডিয়ান অইল কৰ্পৰেচনৰ একাংশ বিষয়ে এই বিষয়টোক তাৰপিছতো কিন্তু তেওঁলোকে খুব নজৰ দি ৰাখিছিল আৰু তেওঁলোকে নজৰত ৰখাৰ পাছত বিষয়টো তেওঁলোকে পুনৰবাৰ গুৰুত্ব সহকাৰেলৈ গাজিয়াবাদ আৰক্ষী তেওঁলোকে গোচৰ ৰুজু কৰিছিল আৰু গোচৰ ৰুজু কৰাৰ পাছত তেওঁলোকে আৰক্ষীয়ে তদন্ত কৰিলে তদন্ত কৰি গোটেই নেক্সাছটো তেওঁলোকে ধৰা পেলালে আৰু ধৰা পেলাই ইতিমধ্যে তেওঁলোকে 7জন প্ৰবঞ্চকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু এই প্ৰবঞ্চকৰ সৈতে অসমৰ ব্যক্তিৰ এটা দুৰ্বৃত্ত থকাৰ সম্ভাৱনা আছে কাৰণ মোবাইল নম্বৰৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ পান কাৰ্ডলৈকে গেছৰ নাম্বাৰলৈকে সেই গোটেই বিষয়সমূহ যিসমূহ তথ্য লাভ কৰিব লাগে সেই প্ৰবঞ্চকৰ দলটোৰ হাতত যিসমূহ তথ্য আছিল সেই তথ্যসমূহ কোনো লোকে তেওঁলোকক দিয়াৰ এটা সম্ভাৱনা আছে কাৰণ এই তেনেধৰণৰ তথ্য নাপালে বা বেংকৰ ডিটেইলছ নাপালে তেওঁলোকে কোনো কাৰণতেই এই যিটো ধন আত্মসাত ৰাজ সাহাৰ্য আত্মসাত সেই ৰাজ সাহাৰ্য আত্মসাত কৰিব নোৱাৰে গতিকে গাজিয়াবাদ আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে যে এই গোটেই প্ৰক্ৰিয়াটোৰ সৈতে দৰং জিলাৰ কোনো লোক জড়িত হৈ থাকিব পাৰে আৰু গেছ এজেঞ্চিৰ কোনো লোক তাত কাম কৰি থকা কোনো লোকো তাত এই বিষয়টোত জড়িত হৈ থাকিব পাৰে গতিকে সেই সন্দেহ প্ৰকাশ কৰিয়ে ইতিমধ্যে উত্তৰ প্ৰদেশৰ আৰক্ষী এটা দলে
গলে অসমলৈ আহিব যোজা চলাইছে আৰু তেওঁলোকে অসমলৈ আহি অসম আৰক্ষীৰ সৈতে যোগাযোগ কৰি তাত তদন্ত কৰিব তদন্ত কৰাৰ পাছত যদিহে কোনো লোক ইয়াত জড়িত হৈ থাকে তেনেহ'লে তেওঁলোকক কিন্তু গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে এতিয়া প্ৰশ্নটো হ'ল যিসকল ব্যক্তিৰ ৰাজসাহাৰ্য ৰাজসাহাৰ্য আত্মসাত কৰিছিল উত্তৰ প্ৰদেশৰ প্ৰবঞ্চকৰ দলটোৱে সেইসকল ব্যক্তিৰ ৰাজসাহাৰ্যসমূহ পৰৱৰ্তী পৰ্যায়ত কেনেদৰে পাব কাৰণ তেওঁলোকৰ ভুলৰ কাৰণে তেওঁলোকে ৰাজসাহাৰ্যবোৰ পৰা বঞ্চিত হোৱা নাছিল এটা প্ৰবঞ্চকৰ দলে তেওঁলোকক তেওঁলোকৰ পৰা এই ৰাজসাহাৰ্যসমূহ আত্মসাত কৰিছিল আৰু তেওঁলোকৰ অজ্ঞাতে আৰু ইয়াত এই গোটেই প্ৰক্ৰিয়াটো যিহেতু এটা নেক্সাছ জড়িত হৈ আছে নেক্সাছ আছে কাৰণ ইয়াত এজেঞ্চি কোনো লোক জড়িত হৈ থাকিব পাৰে নহ'লে প্ৰবঞ্চকৰ দলটোৱে এনেধৰণে সকলো তথ্য লাভ নকৰিব গতিকে এই গোটেই বিষয়টো পুংখানুপুংখকৈ তদন্ত কৰাৰ এটা প্ৰয়োজন আছে আৰু গাজিয়াবাদ আৰক্ষী সেই দিশটোকে চাই তেওঁলোকে তদন্ত কৰিব আৰু তদন্ত কৰাৰ পাছত দ্বিতীয় প্ৰশ্নটো হ'ব যে এই যিসকল ৰাজসাহাৰ্যৰ পৰা বঞ্চিত হ'ল 3044 গৰাকী লোক ৰাজসাহাৰ্যৰ পৰা বঞ্চিত হৈছে তেওঁলোকে ৰাজসাহাৰ্যসমূহ পাবনে নাপায় বা এই তেওঁলোকক ৰাজসাহাৰ্যসমূহ কেনেদৰে দিয়াৰ ব্যৱস্থা কৰিব সেই বিষয়টো এটা গুৰুত্বপূৰ্ণ বিষয় আৰু ইয়াৰ সমান্তৰালভাৱে অসমত আন আন যিসমূহ লোকে এনেধৰণৰ ৰাজসাহাৰ্যসমূহ লাভ কৰে সেইসকল লোকেও প্ৰকৃততে ৰাজসাহাৰ্য পাই আছেনে নাই সেই বিষয়টো কিন্তু চোৱা চিতা কৰাটো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ প্ৰসংগ হয় নিশ্চয়কৈ কাৰণ আন আন প্ৰান্ততো যিহেতু ৰাজসাহাৰ্য পায় বহুজনে গতিকে তেওঁলোকে যদি ৰাজসাহাৰ্য পোৱা নাই সেইটো এটা চিন্তাৰ বিষয় এয়া কেৱল দৰঙৰহে খবৰ কাৰণ আন প্ৰান্ততো হয়তো এনেধৰণৰ প্ৰবঞ্চকৰ দলে ৰাজসাহাৰ্য আত্মসাত কৰিব পাৰে আমি প্ৰাঞ্জল বৰা এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত